দেশৰ আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱসৰ প্ৰাকখনত মই উপস্থিত হৈছোঁ এগৰাকী মুক্তিযোদ্ধাৰ কাষত যিগৰাকীয়ে সেই সময়ত বাইছ তেইছ বছৰ তেওঁৰ বয়স আছিলে আৰু তেতিয়া দেশৰ স্বাধীনতা আন্দোলনত জপিয়াই পৰিছিলে আৰু তেওঁ হৈছে খনিৰাম মিলি শিৱসাগৰ জিলাৰ এগৰাকী অন্যতম মুক্তিযোজাৰো তেখেতৰ বয়স হৈছে বৰ্তমান সাতান্নব্বৈ বছৰ ঊনৈছশ সাতাইছ চনত তেখেতৰ জন্ম হৈছিলে শিৱসাগৰ জিলাৰ দিচাংমুখত আৰু তেওঁৰ বৰ্তমান মোৰ কাষত আছে তেওঁৰ ভালদৰে বৰ্তমান কথা ক'ব পৰা অৱস্থাত নাই স্বাস্থ্য বৰ ভাল নহয় যিহেতু বয়স যথেষ্ট হৈছে তাৰ মাজতে তেওঁৰ পৰা কিছু কথা আমি জানিবলৈ চেষ্টা কৰিম সেই সময়ৰ কথা যি সময়ত দেশে স্বাধীনতা লাভ কৰিছিলে পোনপ্ৰথমে স্বাধীনতা দিৱসৰ প্ৰাকখনত আপোনালৈ ওলগ জনাইছোঁ শুভেচ্ছা জনাইছোঁ আপোনাক হ'ব নমস্কাৰ কৰিছোঁ আপোনাৰ মই মোৰ অৱস্থাটো বেয়া বেমাৰ হোৱাৰ কাৰণে মই মাত মাতে হৈ গ'ল মাত নাখা হৈ গ'ল মানুহৰ লগত কথা পাতি নোৰা হৈ গ'ল গতিকে মই এনেই আছোঁ আৰু বৰ্তমান ইয়ালৈ আছোঁ আৰু স্বাধীনতা দিৱসৰ দিনা আগত যিয়ে আছিলে আমি মহাত্মা গান্ধীৰ চিপিউলৈ আহিছিলে মোৰ আহিছিলে মই আহিছিলোঁ কিন্তু তাৰপৰা আহিব নোৱাৰিলোঁ আৰু আমাৰ ঘৰৰ অসুবিধা আহিব নোৱাৰিলোঁ কিন্তু মহাত্মা গান্ধী লয় আমি আমাৰ লগৰীয়া মানুহ আছে এইবিলাক আছে এইবিলাকৰ লগত সেই সময়ত আপোনালোকে আন্দোলন কৰিছিলে আমি আমি আন্দোলন কৰিছিলোঁ আমি মানে কথা পাতিছিলোঁ তেওঁলোক কৈছিলোঁ আমি তোমালোকৰ লগত আমাৰ একো অৱদ্ৰ নাই আৰু আমাৰ লগৰ লগত তোমালোকৰ অৱদ্ৰ নাই গতিকে আমাৰ আমাক এই আমি আমি আমাৰ লাগে আমাক আমি আছোঁ আমি লাগে মই আমি কৈছিলোঁ আৰু তেনেকৈ আমাৰ কেইবাটাও আমাৰ কি কি কাৰ্যসূচী লৈছিলে কি কি কৰিছিলে আমি তেতিয়া কি কৰিছিলোঁ এশ দহ হৈছিলে আৰু গতিকে আমাৰ আমাৰ কমিটিৰ মানুহ কমিটিৰ চলি আছিলো কৰি আছিলোঁ এতিয়া বৰ্তমান এতিয়া মই গোটেই কথাবোৰ এতিয়া এতিয়া মোৰ একদম মানে অসুবিধা হয় সকলো কথা মনত নাই হয় তেখেতৰ স্বাস্থ্য বহুখিনি তেখেতৰ অৱনতি হৈছে তেওঁ চিকিৎসা কৰি আছে কিন্তু এটা কথা তেওঁ কিছু হ'লেও বুজিব পাৰিছোঁ যে মহাত্মা গান্ধী যেতিয়া আহিছিলে উজনি অসমলৈ শিৱসাগৰলৈ সেই সময়তো কিন্তু তেওঁ সেই সময়ত আন্দোলনত অংশগ্ৰহণ কৰিছিলে যদিও মহাত্মা গান্ধীক ওচৰৰ পৰা লগ পোৱা নাছিলে কিন্তু সেই সময়ত তেওঁৰ নেতৃত্ব দিয়া আন্দোলনত অংশ লৈছিলে তেখেতৰ পৰিয়ালবৰ্গ আছে কিন্তু তাৰ আগ আগতে মই সন্তেক জানিব বিচাৰিম তেখেতৰ যি পৰি বৰ্তমান মই দেখুৱাইছোঁ সেই পৰিৱেশ মই তেখেতৰ স্বাস্থ্য মই কৈছোঁৱেই যে কিছু অৱনতি হৈ আছে মই পুনৰ সম্ভৱ হ'লে তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম এই স্বাধীনতা দিৱসৰ প্ৰাকখনত আজি কিবা মনলৈ আহিছিল কি কব আজি আমাৰ জনাব সেই আহ্বান জনাব আমি আমি যেনে চলি আছিল পালন কৰি থাকিলেও মই উদয় যি উদ্দেশ্যে দেশ স্বাধীন হোৱাটো বিচাৰিছিলে মুক্তি বিচাৰিছিলে ব্ৰিটিছৰ পৰা সেই উদ্দেশ্য তেওঁলোকে যাতে সফল হওক সেয়াও এতিয়াও কামনা কৰে যদিও বহু ক্ষেত্ৰত তেওঁলোকে যি আশা কৰিছিলে সেই আশা পূৰণ নহ'ল বহু ক্ষেত্ৰত কিন্তু আশা কৰিছে দেশৰ স্বাধীনতা দিৱসে সেই নতুন দিশবিলাক লৈ আহক যিবিলাকৰ পৰা প্ৰকৃততে সকলোৰে যাতে সম অধিকাৰ সমমৰ্যদাৰে যাতে স্বাধীনভাৱে সকলো জীয়াই থাকিব পাৰে তেনে এক পৰিৱেশ এই কামনা কৰে এইসকল স্বাধীনতা সেনানীয়